আজি আমি অনুশীলনী 2.2ৰ 2 নম্বৰ প্ৰশ্নটো শিকিবলৈ গৈ আছোঁ। তোমালোকে 2 নম্বৰ প্ৰশ্নটোত কি লিখা আছে ভালকৈ পঢ়িলে মন কৰিবা, যে 3টা ক্ৰমিক যুগ্ম সংখ্যাৰ যোগফল 48, 3টা ক্ৰমিক যুগ্ম সংখ্যাৰ যোগফল 48, তেতিয়াহ'লে সংখ্যা 3টা কি কি উলিওৱা, প্ৰশ্নটো সেইটোৱে। এতিয়া ক্ৰমিক মানে কি, যুগ্ম মানে কি, আমি আগতে জানিব লাগিব। এতিয়া আমি জানো 1, মই ইংৰাজীতে লিখোঁ 1, 2, 3, 4, 5, 6, 7, 8, 9, এইটো হ'ল ক্ৰমিক। একে লেঠাৰিকে গৈছে এনেকৈ, ছয় ইয়াত জেগা নহ'ল কাৰণে ওপৰত লিখি পাৰোঁ তেনেকৈ গৈ থাকিব, এইটো হ'ল ক্ৰমিক। যুগ্ম ক্ৰমিক, ইয়াত এইটো যুগ্ম, এইটো যুগ্ম, এইটো যুগ্ম, এইটো যুগ্ম, ইয়াৰ পিছত 10 আহিব, 10 যুগ্ম। গতিকে আমাক কৈছে এই যুগ্ম সংখ্যাবোৰৰ কথা কৈছে, আমাক এই যুগ্ম সংখ্যাবোৰৰ কথা কৈছে, ঠিক আছে, এই যুগ্ম সংখ্যাবোৰৰ কথা কৈছে। এতিয়া আমাক কৈছে যুগ্ম সংখ্যাবোৰৰ যোগফল 48, এনেকুৱা 3টা যুগ্ম সংখ্যা আছে যি 3টা ক্ৰমিক হয় আৰু যোগ কৰিলে 48 পাম আমি। এতিয়া চোৱা, তুমি 2+4+6 যদি কৰা তুমি কিমান পাৰা, 2+4+6, 6+6=12, 12হে পাবা, 48 পাবা জানো, তুমি নাপাওঁ। এতিয়া 6+8+10 যদি যোগ কৰোঁ কিমান পাম, 10+8=18, 18+6=24 পাম, 48 পাইছোঁ জানো আমি, নাই পোৱা নহয়। গতিকে সেই যুগ্ম 3টা ক্ৰমিক সংখ্যা কি কি হ'ব, যোনকেইটাৰ যোগফল 48 হ'ব। গতিকে এই ধৰণৰ প্ৰশ্নটো কেনেকৈ আমি কৰিম, এইবোৰ আমি অনুমানহে লগাইছোঁ, নহয় জানো, এনেকৈ অনুমান লগাই লগাই আমি উত্তৰটো পাই যাব পাৰোঁ, কিন্তু আমি এনেকৈতো আমাৰ সময় যাব বহুত, আৰু এইটো কৰাৰ পদ্ধতিও নহয়, নহয়নে? গতিকে পদ্ধতিটোনো কি আৰু কেনেকৈ এইটো উত্তৰ উলিয়াম, তাকে আমি আজি এই প্ৰশ্নৰ উত্তৰত শিকিম। ইয়াত লিখা আছে প্ৰশ্নটোত আকবাৰ চোৱা, 3টা ক্ৰমিক যুগ্ম সংখ্যা যোগফল 48, গতিকে সমাধান দিয়া আছে, কি দিয়া আছে প্ৰশ্নটোত এবাৰ লিখিম, 3টা ক্ৰমিক সংখ্যা যোগফল 48। চ' ইয়ালৈকে প্ৰশ্নটোতে তোমালোকে পাবা, ইমানলৈকে প্ৰশ্নটোতে পাবা, তোমালোকৰ ব্ৰেইন লগোৱাৰ কাম হ'ব ইয়াৰ পৰা, ঠিক আছে, ধৰা হওক শব্দটোৰ পিছৰ পৰা। ধৰা হওক 3টা ক্ৰমিক যুগ্ম সংখ্যা x, x+2, x+4। এতিয়া আটাইতকৈ ইম্পৰ্টেণ্ট এই কথাটো জানিবলৈ যে x, x+2, x+4নো ক'ৰ পৰা হঠাৎ গুচি আহিলে। আচ্ছা মই আকৌ এবাৰ আগলৈ যাওঁ, 2, 4, 6, 8, 10 এইবোৰ ক্ৰমিক যুগ্ম সংখ্যা নহয়নে? হয়। এতিয়া ধৰা আমি ইয়াৰ পৰা ইয়ালৈ যাম, তো কিমান বাঢ়িছে, 2 বাঢ়িছে, আকৌ ইয়াৰ পৰা ইয়ালৈ যাম কিমান বাঢ়িছে, 2 বাঢ়িছে, ইয়াৰ পৰা ইয়ালৈ যদি যাওঁ কিমান বাঢ়িছে, 2 বাঢ়িছে, নহয়নে? চব এটাৰ পিছৰটোলৈ পাবলৈ হ'লে তাৰ নেক্সটটো পাবলৈ হ'লে যোগ 2 কৰিব লাগিব, তাৰ নেক্সটটো পাবলৈ হ'লে যোগ 2 কৰিব লাগিব। গতিকে ইয়াক যদি আমি এক্স ধৰোঁ, ইয়াক যদি আমি এক্স ধৰোঁ, এইটো পাবলৈ হ'লে x+2 লিখিব লাগিব, নহয়নে? এইটো পাবলৈ হ'লে x+4 লিখিব লাগিব, এইটো পাবলৈ হ'লে x+6 লিখিব লাগিব, তাৰপিছৰটো পাবলৈ হ'লে x+8 লিখিব লাগিব, এনেদৰে লিখি আহিব লাগিব। যদি এইটোক এক্স ধৰোঁ তেতিয়াহ'লে এইটো x+2ৱে হ'ব, আৰু এইটো x+2 নহয়, আকৌ মনত থবা, এইটো x+2 নহ'ব, আৰু 2-2কে বাঢ়ি যাব, প্ৰত্যেকটোতে 2-2ৰ গেপ থাকে নহয়, গতিকে ইয়াৰ লগত আৰু 2 যোগ হ'ব, x+4 হ'ব, আকৌ ইয়াৰ লগত আৰু 2 যোগ হ'ব, x+6 হ'ব, তেনেকৈ ই বাঢ়ি গৈ থাকে। গতিকে আমাক কৈছে 3টা ক্ৰমিক যুগ্ম সংখ্যা, আমি এটা এক্স ধৰিছোঁ, পিছৰটো x+2 ধৰিছোঁ, পিছৰটো x+4 ধৰি আমি কৰিবলৈ গৈছোঁ, ঠিক আছে। আমি ইচ্ছা কৰিলে x+4, x+6, x+8 লৈ কৰিব পাৰোঁ, কিন্তু তেনেকুৱা আমাৰ সংখ্যাবোৰ বেছি ডাঙৰ হৈ যাব, গতিকে আমি এনেকৈ ধৰি লৈছোঁ, এই তিনিটা ধৰি লৈছোঁ। এতিয়া চোৱা কেনেকৈ ইয়াৰ পিছৰ চোৱা আমি কেনেকৈ কৰিম, কেনেকৈ লিখিম,
তাকে শিকিবলৈ যত্ন কৰোঁ প্ৰশ্নমতে। এতিয়া ইমানখিনি এইখিনি কথা লিখাৰ পিছত প্ৰশ্নমতে আহিব। প্ৰশ্নমতে কি আহে? ইয়াত কৈছে তিনিটা ক্ৰমিক সংখ্যাৰ যোগফল। কৈছে নহয় যোগফল, যোগফল কেতিয়া ওলায়, যোগফল কোনটো কয়? যেতিয়া দুই যোগ চাৰি, এইটোক যোগফল নকয়। এই যে উত্তৰ ছয় পাইছোঁ, এই ছয়টোক যোগফল বুলি কয়। ঠিক আছে, ই এটা ই হ'ল যোগ কৰাৰ পিছত পোৱা ফলটো, যোগফল এইটো। তেনেকৈ যোগফল কিমান? আঠচল্লিছ। গতিকে ইয়াক যোগ কৰিম এক্স, পিছৰটোক যোগ কৰিম এক্স প্লাছ টু, আৰু এক্স প্লাছ ফ'ৰক যোগ কৰিম। যোগ কৰিলে যোগফল কিমান পাম? আঠচল্লিছ। যোগ কৰাৰ পিছত কিমান পাম? আঠচল্লিছ। ইয়াক আমি এনেকৈ লিখিব পাৰোঁ, এক্স এক্স প্লাছ টু এক্স প্লাছ ফ'ৰ যোগ কৰি যিটো উত্তৰ পাম, সেই উত্তৰটো আমাক প্ৰশ্নটোত দিয়া আছে, আঠচল্লিছ। ঠিক আছে, এইটো হ'ল প্ৰশ্নমতে। প্ৰশ্নটোৰ পৰা আমি গম পাইছোঁ এইটো আঠচল্লিছ হ'ব, গতিকে প্ৰশ্নমতে লিখিছোঁ। তাৰপিছত ব্ৰেকেট উঠাই দিছোঁ এই লাইনটোত। এই লাইনটোত চোৱা, ব্ৰেকেট ক'তো নাই আৰু একো কৰা নাই, অকল ব্ৰেকেটহে উঠাইছোঁ। তাৰ পিছৰ লাইনটোত চোৱা, এটা এক্স, দুটা এক্স, তিনিটা এক্স, তিনিটা এক্স যোগত আছে, গতিকে থ্ৰী এক্স হ'ব, আৰু দুই যোগ চাৰি আছে, ছয় হ'ব। আৰু এইটো ছাইড যেনেকৈ আছে তেনেকৈ লিখিছোঁ। আকৌ চোৱা, এই ছয়টো মই ইটো ছাইডে ইয়াতে পঠিয়াব লাগে। যদি ইয়াত ছয়টো যোগ হৈ আছে, ইটো ছাইডে গ'লে বিয়োগ হ'ব, গতিকে মই আঠচল্লিছ বিয়োগ ছয় লিখিছোঁ। ইয়াত ছয়টো এতিয়া নাই, তেনেকৈ আঠচল্লিছ বিয়োগ ছয় কৰিলে বিয়াল্লিছ পাম, বিয়াল্লিছ লিখিছোঁ এইটো লাইনত। তাৰ পিছৰ লাইনটোত চোৱা, থ্ৰী এক্স আছিলে, থ্ৰীটো এক্সৰ লগত পূৰণ হৈ আছে। যদি থ্ৰীটো ইটো ছাইডে যাবলৈ হয় তেতিয়াহ'লেতো হৰণ হ'ব, গতিকে ই গৈ এইটো ছাইডে হৰণ হৈ বহি দিছে, ইয়াত থ্ৰীটো নাইকিয়া হৈ গৈছে। এতিয়া বিয়াল্লিছৰ পৰা তিনি, বিয়াল্লিছক তিনিৰে হৰণ কৰিলে চৈধ্য পাম, তাৰমানে এক্সৰ মান হ'ল চৈধ্য। এক্সৰ মানে চৈধ্য, আমাক প্ৰশ্নটোত এক্সৰ মান উলিয়াব কোৱা নাই, আমাক কৈছে সংখ্যাকেইটা কি, আৰু আমি সংখ্যাকেইটা ধৰি লৈছিলোঁ, ধৰা হওক তিনিটা সংখ্যা ক্ৰমে ইমান ইমান ইমান, এইকেইটা ধৰিহে লৈছিলোঁ। এক্সৰ মান জানো আমি তেতিয়ালৈকে পাইছিলোঁ, নাই পোৱা, এতিয়া পাইছোঁ এক্সৰ মান। গতিকে ইয়াত এক্সৰ মান বহাম, ইয়াত এক্সৰ মান বহাম, ইয়াত এক্সৰ মান বহাই কিমান পাওঁ সংখ্যাটো চাম। ইয়াত চোৱা, এক্সৰ মান এক্স আছে, গতিকে এইটো চৈধ্য, চৈধ্যই হ'ব। পিছৰটো এক্স প্লাছ টু, গতিকে চৈধ্য প্লাছ টু হ'লে ছিক্সটিন হ'ব, আৰু পিছৰটো ফৰ্টিন প্লাছ ফ'ৰ হ'লে এইটিন হ'ব। গতিকে সংখ্যা তিনিটা কি কি? এটা হ'ল চৈধ্য, এটা হ'ল ষোল্ল, এটা হ'ল ওঠৰ। আশা কৰোঁ তোমালোকে এই প্ৰশ্নটোৰ উত্তৰ, সমাধান কেনেকৈ কৰিলোঁ বুজি পালা। যদি ক'ৰবাত কিবা বুজি পোৱা নাই, মোক কমেণ্ট ছেকশ্যনত জনাবা, মই আকৌ বৰ্ণনা কৰি দিম। থেংক ইউ।